কোনোবা এজন বিধায়কে যদি কৰবাত চেটিং কৰিছে বা কৰবাত এটা মেছেজ দিছে, মই নাভাবো যে সেইটোৱে সূচাই যে 126 জন বিধায়কে গোটেই বিধানসভাৰ কাৰ্যকলীটোক তেওঁলোকে টাইম পাছ হিচাপে গ্ৰহণ কৰিছে, সেইটো নহয়। বহুত ছিৰিয়াছলি তাত যায়। আজিও আমি যেতিয়া বিধানসভাত, মই নিজেও কওঁ, বহু কথা নতুনকৈ আমি নিজেও শিকিবলৈ পাওঁ। সেইকাৰণে আমি এটা কথা ভাবোঁ যে বিধানসভাখন হৈছে আমাৰ সমস্যাসমূহ সমাধান কৰাৰ আৰু সমস্যাসমূহ উপস্থাপন কৰাৰ এটা উৎকৃষ্ট সাধন আৰু মাধ্যম। আমি তাত ব্যৱহাৰ কৰিলে আমাক ৰাইজেও যথেষ্ট আদৰৰে গ্ৰহণ কৰে, ৰাইজে ভাবে যে বিধায়ক গৰাকী আমাৰ হৈ কাম কৰি আছে। যুক্তিটো মানিবনে প্ৰশান্তদা? না না, মানে কথাটো এনেকুৱা হৈছে, চক পল্লৱ লোচন দাসে যিটো কথা কৈছে যে এটা বেসিক কথা তেখেতে কৈছে, তেখেতে গোটেই কথাটো লৈ বোলে বেসিক কথাটো কৈছে। কিন্তু এই কথাটো কি কাৰণ হৈছে, আৰু দুইজনেই কিন্তু শাসকীয় দলৰ বিধায়ক, মানে ইয়াৰ এফেক্টটো কি হৈছে, মই মোৰ দৃষ্টিত এফেক্টটো হৈছে যে তেওঁলোকৰ দলৰ ইমান এবাৰ MLA জিকি আহিলে যে তেওঁলোকে এইটো কথা ভাবি লৈছে যে মই যদি এইটো নাচাওঁ, মই যদি কথাখিনি নুশুনো, পল্লৱে শুনিবে, পল্লৱৰ পৰা মই শুনি ল'ম, নহ'লে অমুকে শুনিব, অমুকৰ পৰা শুনি ল'ম। আমাৰ কথাটো কি হৈছে, আমি সংখ্যাত কম হোৱাৰ কাৰণে আমি চেমিকমা দাঁড়িলৈকে আমি শুনিবলগীয়া হয় যে স্পীকাৰ মহোদয়ে কি কৈছে, উত্তৰটো কি হৈছে, আমি ধৰিব লাগে। বিৰোধীৰ ভূমিকাটো আৰু বেছি তীক্ষ্ণতাৰে আৰু অতি তীব্ৰতাৰে আমি এই বস্তুটো মনোযোগ দিব লাগে। কিন্তু শাসকীয় দলৰ কথাটো কি হ'ল, তেওঁলোকৰ কাৰোবাৰ গাত আউজি পেলাই কামটো কৰিব পৰা এটা ক্ষমতা বা কৰিব পৰা এটা ব্যৱস্থা আছে যে মোৰ কাম হয় কি হ'ল কিনো, চবেই যে আমি ৱৰ্ক আউট কৰিলে কি কাৰণে কৰিলে বুলি ক'লে যে কাষৰজন তেওঁলোকৰ 78 জনক কোনোবা এজনক সুধিলে গম পাব। কিন্তু আমাৰ মানুহ কম হোৱাৰ কাৰণে আমি প্ৰত্যেকজনেই প্ৰত্যেকটো বিষয় লৈ পেলাই আমি প্ৰত্যেকে মন কৰিবলগীয়া হয়। সেইকাৰণে আমি বেছিকৈ মন দিবলগীয়া হয়। আপোনালোকক এটা কথা কৈছোঁ আপোনাৰ জৰিয়তে, আপুনি এনেকুৱা ধৰণৰ যিবিলাক কথাকাণ্ড আপুনি দেখিছে আজিলৈকে বিধানসভা মজিয়াত, বহুত আপোনালোকৰ কেমেৰাত বন্দী হৈছে, তাত কিন্তু আপুনি এজনো আমাৰ বিৰোধী বিধায়কৰ ওচৰত আপুনি এইটো কথা পোৱা নাই। যিখিনি পাইছে উইথ ডিউ ৰেচপেক্ট কৈছোঁ যে আপোনাৰ শাসকীয় দলতে এইটো পোৱা গৈছে। শ্বেৰমান আলী ডাঙৰীয়া, আপুনি আমাৰ সৈতে আছে, আপোনালোকে মাত মাতিছিলে আৰু সেইবাবে মাৰ্চেল লগাই উলিয়াই দিয়া হ'ল, কিন্তু যিসকলে মাত নাপাতে আৰু ঠাণ্ডা মুণ্ডাকে থাকে হোৱাটছএপ কৰি, তেওঁলোকক কিন্তু সেইদৰে বহি থাকিবলৈ দিয়া হয়। আচলতে চাওক, অসমখন এখন সমস্যাৰে ভাৰাক্ৰান্ত ৰাজ্য। আজি অতি দুখ লগা যে এই 21 শতিকাটো অসম ভাৰতৰ অন্যান্য ৰাজ্যৰ তুলনাত উন্নয়নৰ যিবোৰ সূচাংক আছে প্ৰায় প্ৰতিটোৰ ক্ষেত্ৰতে ভাৰতৰ গড়তকৈ অসমৰ সেই উন্নয়নৰ সূচাংকৰ মানদণ্ড বহুত নিম্ন। তদুপৰি অসমৰ বানপানী আৰু গৰাখহনী এটা জ্বলন্ত সমস্যা। ক'বলৈ গ'লে অসমৰ প্ৰধান সমস্যা হ'ল আজি ব্ৰহ্মপুত্ৰ নদীৰ গৰাখহনীয়া বানপানী। আজি মন্ত্ৰীয়ে দিয়া তথ্যমতেই দেখা হৈছে যে 130,000 পৰিয়াল, মানুহ নহয়, 130,000 পৰিয়াল, 427,000 হেক্টৰ ভূমি খহনীয়াত যা গৈছে, 130,000 পৰিয়াল গৃহহীন হৈছে। তেনেকুৱা সমস্যাৰে ভাৰাক্ৰান্ত ৰাজ্য এখনৰ প্ৰতিনিধি হিচাপে আমি প্ৰত্যেকজনেই এই সদনৰ যিখিনি সময়, প্ৰত্যেক মুহূৰ্ত আমি সদ্ব্যৱহাৰ কৰিব লাগে, তেতিয়া আমাৰ অসমখন আগবাঢ়ি যাব। ইয়াতে মই এটা কথা ক'ব খুজিছোঁ, বিধায়কসকল যিমানেই সক্ৰিয় নহওক কিয়, এই অসমৰ উন্নয়ন ত্বৰান্বিত হ'ব যদিহে চৰকাৰখনে, মন্ত্ৰীসকলে এই ক্ষেত্ৰত গুৰুত্ব দিয়ে। আজি গৰাখহনীয়া বানপানী যিজন মন্ত্ৰী প্ৰীতি মাঝি ডাঙৰীয়া, আজি মই অতি দুখেৰে কওঁ, আজি অপ্ৰিয় সত্য, তেওঁ যোৱা 2 বছৰৰ পৰা যিটো দেখি আহিছে, তেওঁ অসম চৰকাৰৰ ভিতৰত বোধহয় আটাইতকৈ অকৰ্মণ্য মন্ত্ৰী। এই ইমান ডাঙৰ সমস্যাটোক তেওঁ আজিলৈ কোনো ধৰণৰ গুৰুত্ব নিদিলে। আজি ভূপেন বৰা ডাঙৰীয়াই যেনেদৰে কৈছে যে তেওঁ উত্তৰ দিওঁতে সদায় একেটা কথাই, এদিনতে কৰিব পৰা নহয়। আমাৰ প্ৰশ্ন হ'ল, যোৱা 2 বছৰত তেওঁ কি কৰিছে? যি সময়ত মানুহ জীৱন জীৱিকাৰ তাৰণাত অনাই বনাই ঘূৰি ফুৰিছে, মথাউৰিত আশ্ৰয় লৈ আছে, ভাতমুঠি দুবেলা খাবলৈ তেওঁলোকে যোগাৰ কৰিবলৈ পৰা নাই, তেওঁলোকৰ মূৰৰ ওপৰত এখন চালি নাই, সেই সময়ত তেওঁলোকৰ কাৰণে আমাৰ এই মন্ত্ৰী মহোদয় বা চৰকাৰখনে যিখিনি গুৰুত্ব দিব লাগিছিলে সেইখিনি নাই দিয়া। অকল এইটোৱে নহয়, প্ৰত্যেকটো ক্ষেত্ৰত, আজি চিণ্ডিকেট ৰাজ কওক, মূল্য বৃদ্ধি কওক, উন্নয়নৰ ক্ষেত্ৰত কওক, দুৰ্নীতি ব্যাপক পয়োভৰ প্ৰতিটো ক্ষেত্ৰতে, দুৰ্নীতিৰ বিষয়ে আমি যেতিয়া প্ৰশ্ন কৰোঁ, মন্ত্ৰীসকলৰ গা এৰা দিয়া উত্তৰ যেন বিৰোধীক কিবা উপায়ে সদনত কিবা এটা উত্তৰ দিলেই যেন তেওঁৰ দায়িত্ব শেষ। তেওঁ উপলব্ধি কৰা উচিত যে এই বিৰোধীৰ বিধায়কজনে ক'লেও, বিধায়কজন বিৰোধীৰ হ'লেও
চলন্ত সমস্যার কথা উলিয়াইছে, গতিকে মই এটো মনোযোগেৰে গ্ৰহণ কৰিব লাগে বা কনষ্ট্ৰাকটিভ ৱেত লব লাগে, কিন্তু সেই ধৰণৰ ইনিচিয়েটিভ বা এটিটিউড মন্ত্ৰী বিশেষকে কেইজনমান মন্ত্ৰীৰ, তাৰ ভিতৰত অন্যতম পৃথিমাজী ডাঙৰীয়া, সেই আমি দেখা নাপাওঁ, যাৰ ফলতেই গৰাখহনীয়া আৰু গৰাখহনীয়া টুদ্ধাস্ত মানুহৰ যি সংস্থাপনৰ সমস্যা আজিও সমস্যা হৈ আছে আৰু ক্ৰমান্বয়ে ভয়াৱহৰ পৰা ভয়াৱহ হৈ গৈ আছে। আমি আশা কৰিম চৰকাৰী মন্ত্ৰীসকলে, চৰকাৰে এই সমস্যাসমূহ গুৰুত্ব সহকাৰে লওক, তেওঁলোকৰ এইটো কৰ্তব্য, তেওঁলোকে এইটো লক্ষ্য স্থিৰ কৰি লোৱা উচিত নহয় যে বিৰোধীসকলক কিবা উপায়ে কিবা কিবা চালে বেৰে কোবোৱা কিছুমান কথা কৈ তেওঁলোকক আমি ধৰাশায়ী কৰিব পাৰিলেই আমি যেন ৰণখনত জিকি গ'লোঁ সেইটো নহয়। অসমৰ গোটেই ৰাইজে চাই আছে তেওঁলোকে অসমৰ উন্নয়নৰ কাৰণে কি কৰিছে। আমি আহ্বান কৰিছোঁ আপোনালোকক, তিনিবাৰ এই চৰকাৰখনক তিনিবাৰ ৰাইজে মেণ্ডেট দিছে, এই ৰাজ্যৰ ৰাজ্যবাসীৰ প্ৰতি আপোনালোকৰ অসীম দায়িত্ব আছে, গতিকে আপোনালোকে সেই দায়িত্ব পালন কৰক। 78টা 79টা আসন পাই আপোনালোকে মত গৰ্বী নহ'ব, অহংকাৰে পতন মানি আনে। পলবদা কি ক'ব, আজিলৈকে কিন্তু সমস্যাটো সমাধান হ'ল, 12-13 বছৰ আপোনালোক আছে কিন্তু, আৰু এটাতকৈ নিষ্কৰ্মা মন্ত্ৰী বুলি কৈছে পৃথিৱী মাজিক। চাওক, মই তেনেকৈ বস্তুটো নাচাওঁ, কথাটো হ'ল এনেকুৱা, সমস্যাটো জ্বলন্ত, সমস্যাটো সমাধান হোৱাটো সকলোগৰাকী বিধায়কে বিচাৰে। চৰকাৰখনৰ কামখিনি ত্বৰান্বিত হওক, চৰকাৰে ভালকৈ কাম কৰক, সেইটো আমি বিচাৰোঁ। কিন্তু কামখিনি কৰাৰ কাৰণে যিটো পৰিৱেশ বা যিখিনি ব্যৱস্থাপনা, সেইখিনি আমাৰ আছে নাই সেই দিশটো এবাৰ চাব লাগিব। আমি একাষাৰে যদি কৈ দিওঁ তেতিয়াহ'লে গোটেই বিষয়টো ইয়াত চাব লাগিব যে আজি ইৰোজনৰ প্ৰব্লেম, তেওঁ যোনটো প্ৰশ্নৰ উত্তৰত কৈছিলে যে আজি ইৰোজনটোক কেতিয়াও আজি ইনক্লুড কৰা হোৱা নাই, ইৰোজনক ইনক্লুড নকৰাৰ কাৰণে তাৰ বিনিময়ত যিখিনি মানুহ আজি কষ্ট ভুগিবলগীয়া হৈছে তেওঁলোকৰ কাৰণে ৰিহেবিলিটেশ্যন কৰিবৰ কাৰণে যিখিনি ফাণ্ড পাব লাগিছিলে সেই ফাণ্ডখিনি পোৱা নাই, আৰু যথেষ্ট যেতিয়া যথোপযুক্ত ফাণ্ড আপোনাৰ নাথাকিব তেতিয়া আপুনি সেইখিনিক ৰিহেবিলিটেট কৰিব নোৱাৰিব। তো সেই মাননীয় মন্ত্ৰীগৰাকীয়ে সেই কথাটো কৈছিলে, আৰু মই এইটো কথা কওঁ যে এইটো হয় যে কিছুমান বিভাগ আমিও অসন্তুষ্ট, কিছুমান বিভাগৰ কাম ভাল হোৱা নাই বা তেওঁলোকে কৰিব পৰা নাই। চাওক, তেনেকে মই ডাইৰেক্টলি ক'ব নোৱাৰিম যে এইকেইটা বিভাগ বেয়া, সেইটো আপোনালোকে গম পায় কিছুমানত, কিন্তু এজ এ হ'ল কিছুমান কাম চৰকাৰে কৰিবলৈ সক্ষম হৈছে, কিন্তু 100% সকলো দিশত সমানে আগবঢ়াই লৈ যাব পৰা নাই, এইটো কথা ক'ব লাগিব। মিছা কথা কৈতো কথা নাই, ৰাইজে, অসমৰ ৰাইজে গম পায়, সেইকাৰণে কিছুমান ডিপাৰ্টমেণ্ট বা সকলো জেগাত একে ভাৰতে ডেভেলপমেণ্ট হোৱা নাই, কিন্তু কিছুমান জেগাত কাম কৰিবলৈ সক্ষম হৈছে, আৰু অসমৰ দৰে এখন ৰাজ্য য'ত অৰ্থনৈতিকভাৱে বিধ্বস্ত এখন মানে ইয়াত ব্যৱস্থাপনা আছিলে, একো নাছিলেই, এই গোটেইখিনিক একেলগ কৰি পেলাই খুব সোনকালে ডেভেলপমেণ্ট কৰাটো ইমান সহজ নহয়, তথাপিও কিন্তু চৰকাৰখনে চেষ্টা কৰি আছে, ক'ৰবাত হয়তো সক্ষম হৈছে, ক'ৰবাত হয়তো পৰা নাই, কিন্তু আমি ভাবোঁ যে আৰু এনেকৈ যদি আৰু ভালকৈ অলপ, যদি আজি শাসক বিৰোধী যিবিলাক কথা আজি কৈ আছে এইবিলাক কথা আজি হয়তো আমাৰ মন্ত্ৰীসকলে যেতিয়া গুৰুত্ব সহকাৰে গ্ৰহণ কৰিব, মই ভাবিছোঁ অনাগত দিনত নিশ্চয় মন্ত্ৰীসকলে তেওঁলোকৰ দক্ষতাৰ পৰিচয় দি কামখিনি আগবঢ়াব। আমি এটা বিৰতি ল'ম, কিন্তু বিৰতিৰ পিছত আমি দেখুৱাম আচলতে গুৱাহাটীৰ পানীয়ে কাক লাভান্বিত কৰিছে, গুৱাহাটীৰ পানী কাৰ বাবে ক্ষীৰতি গায়, সেই বিষয়টো আমি লৈ আহিম, এক কেলেংকাৰী আমি ফাদিল কৰিম, কিন্তু এটা বিৰতি।